নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ আমাৰ সকলোৰে প্ৰিয় চিকেন চাওমিন। বনোৱাৰ পদ্ধতিটো অতি সহজ আৰু অতি কম সময়তে আৰু অতি কম সামগ্ৰীৰে এই সুন্দৰ চিকেন চাওমিনৰ ৰেচিপিটো মই আপোনালোকৰ সন্মুখত আজি পৰিৱেশন কৰি দেখাম। ভিডিঅ'টো চাই যদি ভাল পায় লাইক এটা দিবলৈ নাপাহৰে যেন, আৰু এই ৰেচিপিটো আপোনাৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো শ্বেয়াৰ যাতে নিশ্চয় কৰে। যিবোৰ দৰ্শক প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে, অনুৰোধ থাকিল এনেদৰে সুন্দৰ ৰেচিপিবোৰ সদায় চাই থাকিবৰ কাৰণে চেনেলটো যাতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে নতুন নতুন ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু পটককৈ চাব পাৰে। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি এবাৰ চাই লওঁ আৰু সুস্বাদুভাৱে মই কিদৰে চিকেন চাওমিন বনাই অতি সহজ পদ্ধতিত আপোনালোকক দেখাম। প্ৰচেছটো চাই লওঁ আহক। প্ৰিয় দৰ্শক, চিকেন চাওমিন বনাবৰ কাৰণে প্ৰথমতে চিকেনখিনিৰ ব্যৱস্থা কৰি লওঁ। এয়া মই চিকেন ব্ৰেষ্টৰ পৰা 200 গ্ৰাম চিকেনৰ টুকুৰা লৈছোঁ। এয়া আপোনালোকে চাব পাৰিছে। চিকেন ব্ৰেষ্ট লোৱাৰ কাৰণটোৱে হ'ল যে ইয়াতে বেছি হাড় নাথাকে। আজি আৰু মই প্ৰথমতে ভবা নাছিলোঁ যে চিকেন চাওমিন বনাম, গতিকে বিশেষকৈ মই চিকেন চাওমিন বনালে সাধাৰণতে বনলেছ চিকেন লৈ আহোঁ, কিন্তু আজি অনা নহ'ল, গতিকে চিকেন ব্ৰেষ্ট আছিল আৰু তাৰেই মই চিকেন চাওমিন বনাই দেখাম। এতিয়া আপোনালোকে নিশ্চয় ধৰিব পাৰিছে, মই এটা চচপেনত পানী গৰম কৰি লৈছোঁ, তাতে নিমখ দি দিছোঁ আৰু ইয়াতে চিকেনৰ টুকুৰাবোৰ এইদৰে দি দিছোঁ আৰু ইয়াত ঢাকন মাৰি 15 পৰা 20 মিনিট সময় ভালদৰে চিকেনখিনি সিজাই ল'ম। আৰু এয়া চিকেনখিনি সিজে মানে তৰকাৰীৰ যোগাৰখিনি কৰি ল'লোঁ। এয়া বন্ধাকবিখিনি কাটিছোঁ মিহি মিহিকৈ, আৰু এয়া এটা কেপচিকাম লৈছোঁ, ডাঙৰ আকাৰৰ কেপচিকাম এইদৰে দীঘল দীঘলকৈ কাটি লৈছোঁ, আৰু দুটা গাজৰ লৈছোঁ, দীঘল দীঘলকৈ কাটি লৈছোঁ। দীঘল দীঘলকৈ কটাৰ বাকী একো কাৰণ নাই, দেখাত ধুনীয়া হ'বৰ কাৰণেই কৰিছোঁ। আপোনালোকে নিজৰ মন পচন্দ হিচাপে কাটি ল'ব, সৰু ডাঙৰ যেনেকুৱা ভাল পায়। আৰু এয়া মই গ্ৰীণ অনিয়ন লৈ লৈছোঁ। গ্ৰীণ অনিয়ন দিলে আপোনালোকে নিশ্চয় জানে চাওমিন খাবলৈ কাৰণে বৰ টেষ্টি হয়। নহৰু লৈছোঁ মই 15-20 ফুটা নহৰু মিহি মিহিকৈ এইদৰে গোল গোলকৈ কাটি লৈছোঁ। 1 ইঞ্চিমানৰ আদা এইদৰে সৰু সৰুকৈ টুকুৰাবোৰ কৰি লৈছোঁ। গ্ৰীণ অনিয়ন দিয়াটো অপশ্যনেল হয়। আৰু এয়া আপোনালোকে চাব পাৰিছে, মই জালুক খুন্দি লৈছোঁ, প্ৰায় 1 টেবুল স্পুন জালুক এইদৰে মিহিকৈ খুন্দুনাটোত খুন্দি লৈছোঁ। লগতে লৈছোঁ 2 টেবুল স্পুন চয়া চচ, 2 টেবুল স্পুন গ্ৰীণ চিলি চচ আৰু 2 টেবুল স্পুন ভিনেগাৰ। প্ৰিয় দৰ্শক, এয়া মুৰ্গীৰ মাংসখিনি বইল কৰিব মই থৈছোঁ। ভালদৰে বইল হৈ আছে, পিছে এতিয়ালৈকে একেবাৰে বইল হৈ যোৱা নাই আৰু কিছু সময় লাগিব। এয়া 15 মিনিট হৈ গৈছিল আৰু প্ৰায় 10 মিনিটৰ কাৰণে এইখিনি মই ভালদৰে বইল কৰি ল'লোঁ। এয়া 25 মিনিট হৈ গৈছে, মাংসখিনি খুব ভালদৰে বইল হৈছে, আপোনালোকে চাব পাৰিছে। গেছটো বন্ধ কৰি দিলোঁ আৰু এতিয়া মাংসৰ টুকুৰাবোৰ এখন প্লেটত এইদৰে ওলাই ল'লোঁ। এয়া মাংসৰ বইল কৰাৰ যোগাৰখিনি হৈ গ'ল। এখন প্লেটত মাংসখিনি থৈ দিছোঁ আৰু এতিয়া মাংসৰ পিচবোৰ যথেষ্টখিনি ডাঙৰ ডাঙৰ হৈ আছে, মানে চাওমিনত দিব পৰা হিচাপত হোৱা নাই, গতিকে সৰু সৰু কৰি কাটি ল'ম। এইদৰে চুৰিখনেৰে কাটি ল'ব পাৰিব আপোনালোকে, আৰু অকণমান যদি হাড় ভিতৰত থাকি যায় সেই হাড়বোৰো পেলাই দিব। এয়া চাওক, ইয়াতে অলপ হাড় লাগি আছে, এইখিনি মই মাংসখিনি হাতেৰে এইদৰে চেলাই লৈছোঁ ইয়াৰ পৰা, আৰু হাড়খিনি পেলাই দিম। আপোনালোকে যদি বনলেছ চিকেন আনে তেতিয়াহ'লে এইটো কাম নকৰিলেও হৈ যাব, আৰু বনলেছ চিকেন আনোতে যদি আপোনালোকে সৰু সৰুকৈ কাটিব দিয়ে তেতিয়াহ'লে সৰু সৰুকৈ কাটিও আনিব পাৰে দোকানৰ পৰা। মই যিহেতু আজি বনলেছ চিকেন ব্যৱহাৰ কৰা নাই, গতিকে এইখিনি অকণমান কাম হয়, পিছে বেছি দিগদাৰ নাই। মই ব্ৰেষ্টৰ পিচটো ইউজ কৰিছোঁ। চিকেন ব্ৰেষ্ট ইউজ কৰিলে তেতিয়াহ'লে বেছি হাড় এনেও নাথাকে। আপোনালোকৰ মন পচন্দ হিচাপত সৰু ডাঙৰ হিচাপে কাটি ল'ব। চাওমিনত সৰু সৰু হ'লেই বেছি ভাল হয়। এইদৰে চাইজটো দেখাইছোঁ, আৰু এয়া হাড়ৰ টুকুৰাবোৰ বেলেগকৈ থৈ দিছোঁ, এইখিনি পেলাই দিম। এয়া মাংসৰ যোগাৰখিনি হৈ গ'ল। এতিয়া গেছত পেনখন গৰম কৰি ল'লোঁ আৰু প্ৰায় 2 টেবুল স্পুন তেল, ৰিফাইণ্ড অইল দি ইয়াতে গৰম কৰি লৈ এতিয়া বইল কৰি থোৱা মুৰ্গীৰ মাংসখিনি দি ভালদৰে ভাজিবলৈ থলোঁ। গেছৰ ফ্লেমটো ল' টু মিডিয়াম ৰাখিছোঁ মুৰ্গীৰ মাংসখিনি ভাজাৰ সময়ত। এতিয়া আধা চামুচ চয়া চচ ইয়াতে যোগ কৰি দিম।
আধা চামুচ ভিনেগাৰ আৰু আধা চামুচ গ্ৰীণ চিলি চচ ইয়াতে ভালদৰে দি মিলাই দিম। এয়া আপোনালোকে চাব পাৰিছে মাংসখিনিৰ ৰংটো চেঞ্জ হৈছে। এতিয়া 2 চিকুটমান জালুকৰ গুড়ি আৰু সোৱাদমতে অকণমান নিমখ দিছোঁ। মুৰ্গীৰ মাংসখিনি বইল কৰাৰ সময়তো নিমখ দিছোঁ, গতিকে জোখমতে নিমখ দিব লাগিব, বেছি নহয় যাতে। এয়া মাংসখিনি খুব ভালদৰে 2-4 মিনিট সময় ফ্ৰাই কৰি ল'লোঁ চচখিনি দিয়াৰ পিছত। আৰু এয়া মাংসখিনি হৈ গ'ল আৰু এখন প্লেটত এইখিনি উঠাই ৰেডি কৰি থৈ দিলোঁ। এয়া আপোনালোকে চাব পাৰিছে। প্ৰিয় দৰ্শক, এতিয়া চাওমিনখিনি বইল কৰাৰ যোগাৰটো কৰিছোঁ। এটা চচপেনত সৰহকৈ পানীত এচামুচ টেবুল স্পুনেৰে নিমখ দি দিছোঁ আৰু এয়া পানীখিনি উতল অহাৰ পিছত চাওমিনখিনি দি দিছোঁ ইয়াতে। মই ডাঙৰ পেকেট এটা ব্যৱহাৰ কৰিছোঁ চাওমিনৰ আৰু এইখিনি চাওমিনখিনি ভালদৰে বইল হ'বলৈ থলোঁ। প্ৰায় 3 মিনিটমান পিছতে চাওমিনখিনি ভালদৰে খুলি গৈছে আৰু চেক কৰি চালোঁ মই, এয়া সুন্দৰকৈ চাওমিনখিনি বইল হৈ গৈছে। হাতত ভাঙি চালে গম পোৱা যায় কিমান বইল কৰিব লাগিব। এয়া চাওক, এই পানীখিনি পেলাই দিলোঁ, গৰম পানীখিনি, আৰু এতিয়া সৰহকৈ ঠাণ্ডা পানী দি চাওমিনখিনি ভালদৰে ধুই ল'লোঁ। এইদৰে কৰিলে কুকিং প্ৰচেছটো বন্ধ হৈ যায়। আৰু এতিয়া এখন থালিত, ডাঙৰ কাঁহী এখনত চাওমিনখিনি এইদৰে ইয়াতে ঢালি দিলোঁ আৰু লগতে এয়া মই ৰিফাইণ্ড অইল দিছোঁ, 2 টেবুল স্পুন ৰিফাইণ্ড অইল। এয়া ভালদৰে সানি দিলোঁ। খুব ভালদৰে মিক্স কৰিব লাগিব। এইদৰে কৰিলে চাওমিনখিনি ঠাণ্ডা হোৱাৰ পিছত আঠালেটীয়া হৈ নপৰে আৰু এডাল এডাল হৈ থাকিব, বৰ বঢ়িয়া হ'ব। এয়া চাওক, চাওমিনখিনি ৰেডি হৈ গৈছে। আহক এতিয়া বনোৱাৰ প্ৰিপাৰেশ্যনটো কৰোঁ। এই কেৰাহীটোত অলপ আগতে মই মুৰ্গীৰ মাংসখিনি ভাজি লৈছিলোঁ। সেই কেৰাহীটোতে মই 4 টেবুল স্পুন তেল যোগ কৰি প্ৰথমতে মিহি মিহিকৈ কাটি থোৱা আদা আৰু নহৰুখিনি দি ভালদৰে ভাজি লৈছোঁ। গেছৰ ফ্লেমটো এতিয়া মিডিয়াম টু হাইত ৰাখিব লাগিব, কাৰণ আমি চাইনিজ কুকিং কৰিম। আৰু আদা নহৰুখিনি অকণমান ভাজি লোৱাৰ পিছতেই দীঘল দীঘলকৈ কাটি লোৱা কেপচিকাম আৰু গাজৰৰ টুকুৰাবোৰ ইয়াতে যোগ কৰি দিছোঁ। 2 মিনিট সময় ভাজি ল'লোঁ আৰু এতিয়া মিহি মিহিকৈ কাটি থোৱা বন্ধাকবিখিনি ইয়াতে যোগ কৰি দিছোঁ। ভালদৰে মিলাই দিম। মোৰ আগৰ ভিডিঅ'টোত ভেজ চাওমিন বনোৱা ভিডিঅ'টো যদি আপোনালোকে চাইছে, সেইখিনি প্ৰচেছ প্ৰায় একেই, ভেজ চাওমিন বনোৱাৰ নিচিনা। এতিয়া সোৱাদ অনুসৰি নিমখ দিব লাগিব। ভালদৰে মিলাই দিম। গেছৰ ফ্লেমটো মিডিয়াম টু হাইত ৰাখিব লাগিব। এতিয়া বাকী থকা চয়া চচখিনি, চিলি চচখিনি আৰু ভিনেগাৰখিনি ইয়াতে যোগ কৰি দিছোঁ। মই 2 টেবুল স্পুনকৈ লৈছিলোঁ গোটেইখিনি চচ আৰু ভিনেগাৰ। মই আধা চামুচ চিকেনখিনি ভাজোঁতে ব্যৱহাৰ কৰিছোঁ। এতিয়া বাকীখিনি ইয়াতে দি দিলোঁ। জালুকৰ গুড়িখিনিও দি পেলাই ভালদৰে মিক্স কৰি ভাজি ল'লোঁ। আৰু এতিয়া চাওমিনখিনি ইয়াতে দি দিম। এয়া চাওক, চাওমিনবোৰ কি সুন্দৰকৈ আপোনালোকে চাব পাৰিছে, একদম এডাল এডাল হৈ আহিছে। একেবাৰে আঠালেটীয়া হোৱা নাই, লাগি লাগি ধৰা নাই। এয়া যে ৰিফাইণ্ড অইলখিনি দি পেলাই মিক্স কৰি থৈছিলোঁ, সেইকাৰণে এইদৰে ধুনীয়া দেখা হৈছে চাওমিনখিনি। খুব ভালদৰে মিলাই দিম যাতে চচ আৰু ভেজিটেবলছখিনিৰ লগত চাওমিনখিনি ভালদৰে মিলি যায়। আৰু এতিয়া 2 মিনিটমান ভাজি লোৱাৰ পিছত ভাজি থোৱা মুৰ্গীৰ মাংসৰ টুকুৰাবোৰ ইয়াতে যোগ কৰি দিছোঁ। ভালদৰে মিলাই দিম। প্ৰায় 2-3 মিনিট সময় মিডিয়াম টু ল' ফ্লেমত এইখিনি ভালদৰে মিক্স কৰি ভাজি থাকিম। এয়া চাওমিনখিনি হ'ব হৈছে। আৰু এতিয়া ওপৰত মিহি মিহিকৈ কাটি থোৱা গ্ৰীণ অনিয়নখিনি ইয়াতে দি ভালদৰে মিলাই দিম। গ্ৰীণ অনিয়নখিনি দিয়াটো অপশ্যনেল হয়, মই ইনগ্ৰেডিয়েণ্টছখিনি দেখুৱাৰ সময়তো কৈছোঁ। দিবৰ চেষ্টা কৰিব, দিলে খাই বৰ বঢ়িয়া লাগে। বহুতে চাওমিন বনালে ধনিয়াৰ পাত দিয়াও দেখা যায়, পিছে ধনিয়াৰ পাত দিয়াটো প্ৰচেছটোত নহয়গৈ। এইটো আচলতে গ্ৰীণ অনিয়নে ব্যৱহাৰ কৰিব লাগে। আপোনালোকে দি চাব থাকিলে। এয়া চাওক, ভালদৰে মিলাই দিছোঁ। আৰু এতিয়া গেছ বন্ধ কৰি দিম। চাওমিন ৰেডি হৈ গৈছে। গৰমে গৰমে ইয়াক ছাৰ্ভ কৰি খাবৰ ব্যৱস্থা কৰিলেই হ'ল। ইমান দেখাত ধুনীয়া হৈছে, তাতকৈ বহুত বেছি ইয়াৰ সোৱাদ হৈছে। গৰমে গৰমে এইদৰে চিকেন চাওমিন বনাই আপোনালোকে অতি সোনকালে খাব বুলি মই আশা কৰিছোঁ। আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি দিবলৈ যাতে নাপাহৰে প্ৰিয় দৰ্শক। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ।